নমস্কাৰ ৰাতি এতিয়া প্ৰায় এঘাৰটা বিছ বাজিছে কৰ্মব্যস্ততাৰ মাৰ বাবে অলপ সোনকালে ফেচবুক লাইভটো কৰিম বুলি ভাবিছিলোঁ কিন্তু কৰিব পৰা নাছিলোঁ এতিয়া সময় পালোঁ আৰু মই ভাবিলোঁ যে দুআষাৰমান কথা আপোনালোকক জনোৱা ভাল বা মই জনোৱাৰ বাবে চেষ্টা কৰিম অহাকালি আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট একজামিনেশ্যনৰ দুইবেলা পৰীক্ষা আছে মই পোনপ্ৰথমে পৰীক্ষাৰ্থীসকললৈ মোৰ বহুত বহুত শুভকামনা যাচিছোঁ সমস্ত ৰাজ্য চৰকাৰ বৰ্তমান ব্যস্ত হৈ পৰিছে যাতে অহাকালিৰ পৰীক্ষাটো আমি অতি সুকলমে পাৰ কৰিব পাৰোঁ প্ৰথমবাৰ পৰীক্ষাটো খুব ধুনীয়াকৈ পাৰ হৈ গ'ল আৰু দ্বিতীয়বাৰৰ বাবে এই পৰীক্ষাটো সুকলমে পাৰ কৰিবৰ বাবে আমি সকলো প্ৰকাৰৰ চেষ্টা অব্যাহত ৰাখিছোঁ যোৱাকালিৰ পৰীক্ষাৰ বাবে কেইটামান আমি নতুন ব্যৱস্থা কৰিছোঁ ইতিমধ্যে আপোনালোকে গম পাইছে এই ব্যৱস্থাবিলাকৰ ভিতৰত অন্যতম হ'ল যে এইবাৰ পৰীক্ষা শেষ কৰাৰ পিছত আপোনালোকে নিজৰ কুৱেশ্যন বুকলেটখন ঘৰলৈ ওভতাই লৈ আহিব পাৰিব খালী ভুলতে অ' এম আৰ চিটখন লৈ নাহিব কুৱেশ্যন পেপাৰখনহে লৈ আহিব আৰু কুৱেশ্যন পেপাৰখন লৈ আহিলে ঘৰত আপোনালোকে পৰীক্ষাৰ্থীসকলে চাবও পাৰিব যে কোনটো শুদ্ধ উত্তৰ কৰিলোঁ কোনটো শুদ্ধ উত্তৰ কৰা নাই আৰু আমাৰ যোৱাবাৰ ফিস্কিঙক লৈও কিছু বিশেষকৈ নলবাৰীৰ ছাত্ৰী এগৰাকীয়ে কিছু প্ৰশ্ন উত্থাপন কৰিছিল আমি এখন সুন্দৰ এছ অ' পি দিছোঁ মই ভাবোঁ যে এইবাৰ নিশ্চয় তেনেকুৱা কোনো সমস্যা নাথাকিব পৰীক্ষাটো ভালে ভালে হৈ যাওক পৰীক্ষাৰ্থীসকলক শুভেচ্ছা জনাইছোঁ তৃতীয় শ্ৰেণীৰ পৰীক্ষা শেষ হৈ যোৱাৰ লগে লগে অক্টোবৰ মাহৰ শেষত আমি চতুৰ্থ শ্ৰেণীৰ পৰীক্ষাসমূহো পতাৰ কাম আৰু এটা মই নতুন কথাও ক'ব খুজিছো যোৱাবাৰ যি পৰীক্ষা হৈ গ'ল মই যোৱাবাৰ ফেচবুক লাইভত লাইভত আপোনালোকক কৈছিলো যে তাৰ আমি অ' এম আৰ চিটটো কোনোবাই যদি বিচাৰে আমি তেওঁলোকক দি দিম বৰ্তমানলৈকে সাতচল্লিছ হাজাৰ ছাত্ৰ ছাত্ৰীয়ে অ' এম আৰ চিট বিচাৰি চেৱালৈ নিজৰ আবেদন পঠিয়াইছে আৰু তাৰে বত্ৰিছ হাজাৰ ছাত্ৰ ছাত্ৰীক ইতিমধ্যে আমি অ' এম আৰ চিট উভতাই দিলোঁ যোৱাকালি আজি ৰাতিপুৱাই বুলি ক'ব লাগিব যোৱাকালি হোৱা নাই এনচাৰ স্ক্ৰিপ্ট এনচাৰ কিউ আমি প্ৰথম পৰীক্ষাৰ আপলোড কৰি দিছোঁ দুজন ছাত্ৰই এনচাৰ কীৰ ওপৰতো পাঁচশ পাঁচশ টকা জমা দি তেওঁলোকে এটা দুটা পৰীক্ষাৰ প্ৰশ্নৰ উত্তৰৰ ওপৰত কিছু পৰামৰ্শ দিছে আমি এই গোটেইবিলাকো বিবেচনা কৰি চাম কুৱেশ্যনৰ বুকলেট ঘৰত লৈ যোৱাই হওক অ' এম আৰ চিত আপোনালোকক উভতাই দিয়াই হওক বা এনচাৰ কিও আপোনালোকক পৰ্যালোচনা কৰাৰ সুবিধা দিয়াকেই হওক স্বচ্ছতাৰ ক্ষেত্ৰত কৰিবলগীয়া আমি আটাইবোৰ কৰিছোঁ এতিয়া মাত্ৰ আপোনালোকে খুব ভাল কৰি পৰীক্ষা দিয়ক মই শুভকামনা জনাইছোঁ অহা ত্ৰিছ তাৰিখে ৰাতিপুৱা আমি আৰু এটা নতুন আঁচনি আৰম্ভ কৰিম বহু ল'ৰা ছোৱালীয়ে চৰকাৰী চাকৰিৰ বাবে পৰীক্ষা দিয়ে চৰকাৰী চাকৰি সকলোকে দিয়াটো সম্ভৱ নহয় সেইবাবে ৰাজ্য চৰকাৰৰ হৈ মই ঘোষণা কৰিছিলোঁ যে আমাৰ ডেকা ল'ৰা ছোৱালীখিনিক উদ্যোগ আৰু ব্যৱসায় কৰিবৰ বাবে আমি দুই লাখ টকাৰ এটা নিধি প্ৰদান কৰিম আৰু খুব ভাল কৰি যদি এই দুই লাখ টকা ব্যৱহাৰ কৰি আমি ব্যৱসায় এটা নিৰ্মাণ কৰোঁ ভৱিষ্যতে প্ৰধানমন্ত্ৰীৰ মুদ্ৰা আঁচনিৰো আমি সহায় ল'ব পাৰিম বা মুদ্ৰা আঁচনিৰ জৰিয়তেও আমি এই দুই লাখ টকাক আৰু ডাঙৰ বৃহৎ পুঁজিলৈ ৰূপান্তৰ কৰিব পাৰিম এই প্ৰধানমন্ত্ৰী আত্মনি আমাৰ মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম আঁচনিৰ প্ৰথম কিস্তিৰ ধন ত্ৰিছ তাৰিখে ৰাতিপুৱা দহ বজাত আমি গুৱাহাটীৰ খানাপাৰা ফিল্ডৰ পৰা বিতৰণ কৰিম ইতিমধ্যে আমাৰ জিলা উপায়ুক্তসকলে নিৰ্বাচিত ছাত্ৰ ছাত্ৰীসকলক আমন্ত্ৰণ জনাইছে মই আশা কৰিম যে পঁচিছ হাজাৰ নিৰ্বাচিত যুৱক যুৱতী অহা ত্ৰিছ তাৰিখে যাতে খানাপাৰালৈ আহে প্ৰথম আমি পয়সত্তৰ হাজাৰ টকা দিম তিনিদিনীয়া প্ৰশিক্ষণটো সমাপ্ত হোৱাৰ লগে লগে আমি আৰু পঁচিছ হাজাৰ টকা নৱেম্বৰ মাহৰ ভিতৰতে এই যুৱক যুৱতীসকললৈ আগবঢ়াম পৰৱৰ্তী এই এক লাখ টকা কেনেকৈ ভাল কৰি ব্যৱহাৰ কৰিছে তাৰ ওপৰত ভিত্তি কৰি আমি পৰৱৰ্তী সময়ত আৰু এক লাখ টকা ছাত্ৰ যুৱক যুৱতীসকলক আমি দিয়াৰ ব্যৱস্থা কৰিম বহুতে মোক সোধে এই টকাটো ঘূৰাই দিব লাগিব নেকি এক লাখ টকা ঘূৰাই দিব নালাগে আৰু বাকী এক লাখ টকাও তিনিবছৰ পিছত মাত্ৰ মাহত পাঁচ হাজাৰ টকাৰ এটা সৰু ইনষ্টলমেণ্টেৰে পাঁচ বছৰ সময় আমাৰ পাঁচ হাজাৰ পাঁচ হাজাৰ কৰি আপোনালোকে লাহে লাহে এই পইচাটো আমাক উভতাই থাকিব পাৰিব ল'ৰা ছোৱালীক যুৱক যুৱতীক আমি সকলো প্ৰকাৰে সহায় কৰাৰ বাবে আমি প্ৰচেষ্টা কৰিছোঁ এই মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম আঁচনিৰ দ্বিতীয় লানিও আমি লগে লগে আৰম্ভ কৰিম এইবাৰ আমি আৰু নতুনকৈ পয়সত্তৰ হাজাৰ যুৱক যুৱতীক এই মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম আঁচনিলৈ আনিবৰ বাবে চেষ্টা কৰিম যুৱক যুৱতীসকলক মই অনুৰোধ কৰিম চৰকাৰী চাকৰিয়েই হওক বা আত্মনিৰ্ভৰশীলতাই হওক দুয়োটা ক্ষেত্ৰতে আমাৰ চৰকাৰে আপোনালোকৰ লগত সুন্দৰভাৱে কাম কৰি যাব ঈশান বৰুৱাই মোক অভিনন্দন জনাইছে মই ফেচবুক লাইভত চাই আছো মই আমাক অভিনন্দন নহয় আজিৰ দিনটোত মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসমৰ বাবে নিৰ্বাচিত হোৱা যুৱক যুৱতীসকলক আমি অভিনন্দন জনাইছোঁ সকলোৱে লগ হৈ ফেচবুক লাইভ যিসকলে চাই আছে তেওঁলোকক মই আদৰণি জনাইছোঁ মই ইয়াত দেখা পাইছোঁ মিণ্টু দাস জয় শ্ৰীৰাম বুলি লিখিছে চুমি দে মনোজ কুমাৰ দাস আপুনি লিখিছে সুন্দৰ পদক্ষেপ কোনোবাই কৈছে গুড নাইট মামা অকণমান দেৰি ৰখি লওঁ তাৰ পিছত গুড নাইট দিম মামণি দাসে লিখিছে ধন্যবাদ ধন্যবাদ ছাৰ নৱ বৰ্মনে লিখিছে সুন্দৰ পদক্ষেপ দাদা আমি আপোনালোকৰ বাবে যিমান পাৰোঁ এই ধৰণে কামবিলাক আগুৱাই লৈ যোৱাৰ বাবে চেষ্টা কৰিম এতিয়া এটা নতুন বিষয় লৈ আহিছোঁ আপোনালোকে জানে যে বহুদিনে অসমৰ বিভিন্ন জিলা মহকুমাৰ দাবীৰ ওপৰত আন্দোলন চলিছিল অসমত আমি বহুকেইখন নতুন জিলা নিৰ্মাণ কৰিলো লাহে লাহে জিলাৰ দাবীসমূহ শেষ হৈ আহিছিলে মহকুমাৰ দাবীসমূহ শেষ হোৱা নাছিলে মই দায়িত্ব লোৱাৰ পিছত চিন্তা কৰিছিলো যে প্ৰশাসনক আমি তৃণমূল পৰ্যায়লৈ কেনেকে লৈ যাব পাৰি মোৰ এটা মনত বহুদিনৰ পৰা পৰিকল্পনা আছিল যে আমি প্ৰতিটো সমষ্টিতে একোটাকৈ মহকুমা নিৰ্মাণ কৰিব পাৰো নেকি সদৰ মহকুমাকেইটাক বাদ দি অৰ্থাৎ জিলাৰ সদৰ স্থানসমূহক সদৰ বিধানসভা সমষ্টিটো বাদ দি লাহে লাহে চিন্তাধাৰা মেচিয়ৰ্ড হ'ল হওঁতে হওঁতে আমি এটা নতুন মডেল নিৰ্মাণ কৰিলো অৰ্থাৎ প্ৰত্যেকটো সমষ্টিতে আমি এটা সম জিলা গঠন কৰিম সম জিলা মানে মহকুমাৰ ওপৰত জিলাৰ প্ৰায় সমান ইংৰাজীত আমি ছাব ডিষ্ট্ৰিক্ট বুলি কৈছিলোঁ অসমীয়াত আমি প্ৰথমতে উপ জিলা শব্দটো ব্যৱহাৰ কৰিছিলোঁ এতিয়াৰ পৰা আমি সম জিলা বুলি আমি ক'ব খুজিছোঁ অসমৰ ঊনচল্লিছটা স্থানত ঊনচল্লিছটা বিধানসভা সমষ্টিত অহা চাৰি আৰু পাঁচ তাৰিখে আমি এই সমজিলাসমূহ প্ৰতিষ্ঠা কৰিম আৰু দ্বিতীয় পৰ্যায়ত আমি বাকী থকা সমষ্টিকেইটাতো এই সম জিলাসমূহ নিৰ্মাণ কৰিম সমজিলাসমূহ হোৱাৰ পিছত আপোনালোকৰ বহুবিলাক কাম জিলা উপায়ুক্ত বা জিলা আয়ুক্তৰ কাৰ্যালয় নোযোৱাকৈয়ে সম্পন্ন হ'ব বিধায়কৰ পুঁজি আন টাইড ফাণ্ড মাটি বাৰীৰ বহুত কাম ৰেচন কাৰ্ড আমাৰ কেৰাচিন তেলৰ কাম নেক্সষ্টপ কিনৰ চাৰ্টিফিকেট মাটি কিনাৰ বাবে প্ৰয়োজনীয় এনঅ' চি এই বিভিন্ন ধৰণৰ সেৱা এতিয়া সম জিলাৰ পৰাই আমি কৰিব পাৰিম আৰু এই সম জিলাৰ চিন্তা ভাৰতত প্ৰথমবাৰৰ বাবে অসমে কৰিছে অহা চাৰি আৰু পাঁচ তাৰিখে যিবোৰ জিলাত যিবোৰ বিধানসভা সমষ্টিত ঊনচল্লিছটা সমষ্টিত সম জিলা গঠন হ'ব মই আটাইকে আগতীয়াকৈ শুভকামনা জনাইছোঁ এই সম জিলাই প্ৰশাসনক একেবাৰে ৰাইজৰ ওচৰলৈ লৈ যাব ৰাইজৰ বহুদিনীয়া সমস্যা আমাৰ সমাধান হ'ব বসন্তই ইয়াত লিখিছে যে মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অভিযানত মই চিলেকশ্যন হৈছোঁ মামাক ধন্যবাদ জনাইছোঁ নিতুল ডেকাই লিখিছে অসমত দুৰ্নীতিমুক্ত পৰিৱেশৰ এয়াই এক সুন্দৰ আৰু বাস্তৱ নিদৰ্শন সকলোকে মই ধন্যবাদ জনাইছোঁ ইমান ধুনীয়াকৈ আপোনালোকে ভালবিলাক ভালকৈ কমেণ্ট লিখি আছে মই ক'ব খুজিছিলোঁ যে এই সম জিলাৰ ব্যৱস্থাটোৱে অসমৰ প্ৰশাসনক ৰাইজৰ ওচৰলৈ নিশ্চিতভাৱে লৈ যাব মই যোৱা ব্ৰডকাষ্টতে কৈছিলোঁ যে ছয় তাৰিখে আমি নিযুত মইনাৰ আঁচনিও আৰম্ভ কৰিম অৰ্থাৎ ছয় তাৰিখে অসমৰ প্ৰায় দুই লাখ ছাত্ৰীয়ে প্ৰথম বৰ্ষত নাম লিখোৱা বা প্ৰথম বৰ্ষত নাম অন্তৰ্ভুক্ত কৰা প্ৰায় দুই লাখ ছাত্ৰীয়ে নিজত মইনা আঁচনিৰ সুবিধা লাভ কৰিব অৰ্থাৎ এইকেইটা দিন আপোনালোকে আমাৰ ব্যস্ততাও চাওক অহাকালি এ ডি আৰ পৰীক্ষা ত্ৰিছ তাৰিখে মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম চাৰি আৰু পাঁচ তাৰিখে সম জিলা ছয় তাৰিখে নিযুত মইনা চাওঁতে চাওঁতে দুৰ্গা পূজা পাই যাম এইবাৰ আমি সিদ্ধান্ত লৈছো যে প্ৰতিখন দুৰ্গা পূজা সমিতিকো ৰাজ্য চৰকাৰে বিত্তীয় সাহাৰ্য আগবঢ়াব আমি বিহুৰ সময়তো বিত্তীয় সাহায্য আগবঢ়াওঁ দুৰ্গা পূজাতো বিত্তীয় সাহায্য আগবঢ়াম আৰু কেইদিনমান পিছত ভাওনাৰ সময় আমি ভাওনাটো বিত্তীয় সাহাৰ্য আগবঢ়াম অৰ্থাৎ ৰাজ্য চৰকাৰে অসমৰ প্ৰতিটো উৎসৱৰ সময়ত আমি একেলগে জনসাধাৰণৰ লগত যাতে উৎসৱ পালন কৰিব পাৰোঁ তাৰ বাবে আমি এনেবোৰ নতুন আঁচনি আৰম্ভ কৰিছোঁ আৰু এই আঁচনিসমূহে নিশ্চিতভাৱে আমাৰ চৰকাৰখনক ৰাইজৰ ওচৰলৈও লৈ গৈ আছে মই শাৰদীয় দুৰ্গা পূজাৰ যিসমূহ সমিতিয়ে এতিয়ালৈকে উপায়ুক্তৰ বা আয়ুক্তৰ কাৰ্যালয়ত যোগাযোগ কৰা নাই তেখেতসকলকো মই অনুৰোধ কৰিম যে আপোনালোকে আয়ুক্তৰ কাৰ্যালয়ত যোগাযোগ কৰিব যাতে দুৰ্গা পূজাৰ বাবে নিৰ্দিষ্ট ধনৰাশি আপোনাৰ পূজা সমিতিখনেও পাব পাৰে ফেচবুক লাইভ চাই থকা মই সকলোকে পুনৰ এবাৰ ধন্যবাদ জনাইছোঁ আজি মই বহুত দীঘলীয়াকৈ কথা ক'ব খোজা নাই কাৰণ অহাকালি পৰীক্ষা আছে পৰীক্ষাটো ভাল কৰি দিব লাগিব তথাপিতো আপোনালোকে কমেণ্ট বক্সত লিখিব ডেৰ লাখ চাকৰি মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসমৰ জৰিয়তে এক লাখ যুৱক যুৱতীক আত্মসংস্থাপনৰ সুবিধা নিযুত মইনা যাতে বাল্য বিবাহ আদি বন্ধ হ'ব পাৰে সমজিলা এই আঁচনিবিলাক আপোনালোকে কি ধৰণে মূল্যাংকন কৰে আমিতো চেষ্টা কৰিছোঁ যাতে ৰাজ্যত এখন আমি অতি সুন্দৰ আৰু ৰাইজৰ কথা শুনা চৰকাৰ এখন আমি নিৰ্মাণ কৰিব পাৰোঁ আৰু এইবোৰ কাৰণতে বহুদিনে পৰি থকা সমস্যাসমূহ সমাধানৰ বাবেও আমি চেষ্টা কৰিছো উদাহৰণস্বৰূপে ন্যায়াধীশ বিপ্লৱ শৰ্মা কমিটীৰ প্ৰতিবেদন অসম চুক্তিৰ ছয় নম্বৰ দফাক লৈ ন্যায়াধীশ বিপ্লৱ শৰ্মাই দুই হাজাৰ বিশ চনত এখন প্ৰতিবেদন দাখিল কৰিছিল সেই প্ৰতিবেদনখনত বিপ্লৱ শৰ্মা ডাঙৰীয়াৰ প্ৰতিবেদনখনত সকলোৱে স্বাক্ষৰ কৰি দায়িত্বসমূহ তিনিভাগত বিভক্ত কৰিছিল এছাম কাম কিছু কাম ৰাজ্য চৰকাৰে কৰিব কিছু কাম কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰে যৌথভাৱে কৰিব আৰু কিছু কাম কেৱল কেন্দ্ৰীয় চৰকাৰে কৰিব আজি কোনোবাই কৈছে যে এইখন প্ৰতিবেদন কেন্দ্ৰ চৰকাৰৰহে আছিল ৰাজ্য চৰকাৰে কেনেকৈ কৰিব আমি প্ৰতিবেদনখন অসম চুক্তি ৰূপায়ণ বিভাগৰ ৱেবচাইটত আমি সকলোকে দেখাকৈ প্ৰকাশ কৰিছোঁ তাত আপোনালোকে নিজেই চাব পাৰিব যে বিপ্লৱ শৰ্মা কমিটীয়ে স্পষ্টভাৱে কিছু দায়িত্ব ৰাজ্য চৰকাৰক অরপন কৰিছিল এতিয়া আমি সংকল্প লৈছোঁ যে যিকেইটা দায়িত্ব ৰাজ্য চৰকাৰক অৰ্পণ কৰিছিল সেইকেইটা দায়িত্ব আমি তৎকালীনভাৱে পালন কৰিম অৰ্থাৎ অহা এপ্ৰিল মাহৰ আগতে ৰাজ্য চৰকাৰৰ এতিয়াৰত থকা বাৱন্নটা পৰামৰ্শ আমি বাস্তৱত ৰূপায়ণ কৰিব বিচাৰিছোঁ বাকী সোতৰটা পৰামৰ্শ যি কেন্দ্ৰীয় চৰকাৰৰ এ তিয়াৰৰ ভিতৰত থাকে সেইকেইটাৰ বিষয়েও ভাৰতৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু ভাৰতৰ গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াৰ সৈতে মই কথা পাতিম মই চেষ্টা কৰিম যাতে ৰাজ্য চৰকাৰৰ দায়িত্বত থকা পৰামৰ্শখিনি ৰূপায়ণ কৰাৰ উপৰিও কেন্দ্ৰীয় চৰকাৰৰ দায়িত্বত থকা পৰামৰ্শকেইটা ৰূপায়ণৰ ক্ষেত্ৰতো আমি যাতে আগুৱাই যাব পাৰোঁ ইয়াকে লৈ কংগ্ৰেছ দলে মোক বেয়া পাইছে ইয়াক লৈ দুই এজন সামাজিক সামাজিক বুলি নকওঁ দুই এজন ৰাজনীতি কৰা ব্যক্তিয়ে মোক সমালোচনা কৰি সাংবাদিক মেলো পাতিছে মই মাজে মাজে চিন্তা কৰোঁ বিপ্লৱ শৰ্মাৰ কমিটিখন ৰূপায়ণ নকৰিলেও তেওঁলোকে মোক গালি পাৰে আৰু কৰিব খুজিলেও গালি পাৰে কেনেকুৱা ধৰণৰ কথা এইটো হ'ব পাৰে তেওঁলোকে স্পষ্ট কৰি কৈ দিয়ক যে ৰাজ্য চৰকাৰৰ দায়িত্বত থকাখিনি আমি কৰিব লাগে নে নালাগে যদি নালাগে আমি নকৰোঁ কিন্তু কৰিব খুজিলে কয় আপুনি কিয় কৰিব খুজিছে আৰু কৰি নকৰিলে কয় আপুনি কিয় কৰা নাই এনেকেতো ৰাজনীতি নচলে বাৱন্নটা পৰামৰ্শ যদি ৰাজ্য চৰকাৰে কৰিব পাৰে আৰু আমি যাতে ৰাজনৈতিক সদিচ্ছাৰে এই কাম কৰোঁ অসমখন আগতকৈ সুৰক্ষিত নহ'ব জানো এই কথাবোৰ ৰাজনীতি কৰি থকা এছাম লোকে বুজিব নোখোজে মেডিকেল কলেজ বনালে কয় যে সুবিধা পোৱা নাই আৰে কলেজ এখন হ'লে তাৰ সুবিধাৰ গতিটো কোনে নিয়ন্ত্ৰণ কৰিব আমাকতো সকলো সুবিধাই লাগে কিন্তু সকলো সুবিধাৰ নামত আমি কি মেডিকেল কলেজ এখন নকৰিম নেকি তাৰমানে মেডিকেল কলেজখন নকৰিলেতো তাত আগত একোৱেই নাছিল কিবা একোৱেই নথকাতকৈ কিবা থকা ভালনে বেয়া কিছুমান মানুহে তাতো ভুল দেখে বিপ্লৱ শৰ্মা কমিটিখন ৰূপায়ণ নকৰিলেও বেয়া পায় আৰু কৰিলেও কয় তাত ৰাজনীতি কৰিব খুজিছে মই ভাবোঁ যে অসমৰ ৰাইজে এইসকল ব্যক্তি যিসকলে কেৱল মাত্ৰ নিৰাশাৰ বেপাৰ ব্যৱ ব্যৱসায় কৰে তেওঁলোকক উপযুক্ত বাৰ্তা প্ৰদান কৰিব এইখন অসম নিৰাশাৰ অসম নহয় এইখন অসমক আমি আহাৰ অসমৰূপে ৰূপান্তৰ কৰিব খুজিছোঁ পৰিৱৰ্তনৰ অসম হিচাপে ৰূপায়ণ কৰিব খুজিছোঁ এখন নতুন অসম আকাশ চুব পৰা অসম যোৱাকালি আপোনালোকে দেখিছে কংগ্ৰেছ দলৰ ৰাষ্ট্ৰীয় সভাপতি মল্লিকাৰ্জুন খাৰ্গেৰ ল'ৰা প্ৰিয়ংক খাৰ্গে যোন কৰ্ণাটকৰ মন্ত্ৰী তেওঁ টুইট কৰিছে যে ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰিটো কৰ্ণাটকতহে হ'ব লাগিছিল অসমত কেনেকৈ চেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰী হ'ব পাৰে মই আজি আপোনালোকক গৌৰৱেৰে ক'ব খুজিছো যে অসমত আমি চেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰী আনি আজি কৰ্ণাটক চৰকাৰৰো আজি আমি টোপনি হেৰুৱাই পেলোৱাইছো তেওঁলোকেও শুব পৰা নাই যে অসমৰ দৰে দুখীয়া দেশ এখনে কেনেকৈ ছেমি কণ্ডাক্টৰ আনিব পাৰিলে মই কৰ্ণাটকৰ মন্ত্ৰীগৰাকীক ক'ব খুজিছোঁ অকল ছেমি কণ্ডাক্টৰতে আমি থমকি নৰওঁ এইখন অসমে আকাশ চুব আপুনি বিচাৰিলেও চুব আপুনি নিবিচাৰিলেও চুব মাত্ৰ কেইটামান বছৰ আমাক কাম কৰিব দিয়ক কৰ্ণাটকৰ মন্ত্ৰীগৰাকীৰ হতাশাই কংগ্ৰেছৰ ৰাষ্ট্ৰীয় অধ্যক্ষগৰাকীৰ হতাশাই তেওঁৰ পুত্ৰৰ হতাশাই মোক আকৌ এবাৰ কৰবাত নহয় কৰবাত আত্মবিশ্বাসী কৰি তুলিলে মই বুজি পালোঁ যে মই ঠিক ৰাস্তাদি গৈ আছো কৰ্ণাটকৰ দৰে বিশাল বৃহৎ ৰাজ্য এখনৰ মন্ত্ৰীয়েও যেতিয়া অসমক নিজৰ লগত তুলনা কৰে কৰবাত নহয় কৰবাত অসমৰ মহত্ব ৰাষ্ট্ৰীয় ৰাজনীতিত অসমৰ গুৰুত্ব পূৰ্ণভাৱে প্ৰকাশিত হৈছে তেওঁক লৈ মই হতাশ হোৱা নাই তেওঁক মই বেয়া পোৱা নাই মই মাত্ৰ এটাই অসমৰ ৰাইজক ক'ব খুজিছোঁ যে উত্তৰ পূৰ্বৰ এই সৰু ৰাজ্যখনে আজি কৰ্ণাটকৰ দৰে বিশাল ৰাজ্যৰ মন্ত্ৰীৰ চকুৰ পৰা টোপনি কাঢ়ি লৈ যাব পাৰিছে কংগ্ৰেছ দলৰ সদস্যসকলক অনুৰোধ কৰিম অলপমান ৰাজ্যখনৰ বাবে আপোনালোকেও কৰবাত কৰবাত গৌৰৱ অনুভৱ কৰক নাম গৌৰৱ হ'লে নহ'ব ৰাজ্যখনৰ বাবে গৌৰৱো কৰিব লাগিব আপোনালোকে কৰবাত নহয় কৰবাত কৰ্ণাটকৰ সেই মন্ত্ৰীগৰাকীক উত্তৰ দিয়ক যে অসমৰ ভৱিষ্যত এতিয়া আৰু কোনেও ধৰি ৰাখিব নোৱাৰে সুজলা শুৱলা মোৰ অসম এতিয়া আগবাঢ়ি যাবই আৰু অসমৰ ৰাইজৰ আশীৰ্বাদত আগবাঢ়ি যাব ৰাইজে আমাক আশীৰ্বাদৰ কটোৱেই কৃপণালী কৰা নাই চাওঁতে চাওঁতে অসমত বিজেপিৰ সদস্য সংখ্যা আজি তেৱন্ন লাখত ভৰি দিলে আমাৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক বি এল সন্তোষ ডাঙৰীয়াই যোৱাকালি টুইট কৰিছে যে নিৰ্ধাৰিত লক্ষ্যৰ অসমেই এখন ভাৰতৰ ভিতৰত সৰ্বশ্ৰেষ্ঠ ৰাজ্য যোনে সদস্যতা অভিযানত ইতিমধ্যে পঁচাশী শতাংশ পাৰ কৰিলে আপোনালোকে জানি ভাল পাব উজনি নামনি বৰাক ব্ৰহ্মপুত্ৰ কাৰ্বি পাহাৰ ডিমাচা পাহাৰ সকলোতে ৰাইজে সমানে সদস্য পদ গ্ৰহণ কৰিছে আজিৰ দিনটোত ঊনাসত্তৰটা সমষ্টিত চল্লিছ হাজাৰত অধিক লোকে সদস্যতা গ্ৰহণ কৰিছে পূজাৰ আগতে অসমৰ পাঁচটা সমষ্টিত স্পৰ্শ কৰিব আমাৰ কাৰ্যকৰ্তাসকল আৰু অসমৰ ৰাইজৰ শুভেচ্ছাত আমি ভাৰতীয় জনতা পাৰ্টীৰ প্ৰদেশসমূহৰ ভিতৰতো আজি এখন শ্ৰেষ্ঠ প্ৰদেশ হিচাপে আগবাঢ়ি গৈছো আপোনালোকক হৃদয়ৰ গভীৰতম কোণৰ পৰা ধন্যবাদ জনাইছো পুনৰ লগ পাম কালিৰ পৰীক্ষাৰ বাবে সকলোকে আকৌ এবাৰ শুভেচ্ছা জনালো পৰীক্ষাটো আমি যিমান চেষ্টা কৰিছো ভাল কৰি কৰিবৰ বাবে চেষ্টা কৰিম আৰু ৰিজাল্টো সম্পূৰ্ণ স্বচ্ছ হব তাত আপোনালোকে অলপো ডাউট নকৰিব আকৌ এবাৰ মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম আঁচনিৰ বাবে নিৰ্বাচিত সকলো যুৱক যুৱতীক ত্ৰিছ তাৰিখে গুৱাহাটীৰ খানাপাৰা খেলপথাৰত লগ পাম আজি মই দিল্লীত আছো আজি মোৰ ফেচবুকৰ এই ব্ৰডকাষ্ট মই দিল্লীৰ পৰাই কৰিছোঁ কেন্দ্ৰীয় গৃহমন্ত্ৰীক সাক্ষাৎ কৰিব আহিছিলোঁ লগতে এটা কামত লাগি আছো নামৰূপৰ সাৰ কাৰখানা যাক আমি বি ভি চি এল বুলি কওঁ তাৰ সম্প্ৰসাৰণ ঘনাই ঘনাই দিল্লীত আহিবলগীয়া হৈছে দিশটোৰ ওপৰত মই এই সুখবৰটো কিমান সোনকালে ৰাইজক দিব পাৰোঁ তাৰ বাবে অক্লান্ত প্ৰচেষ্টা চলাইছোঁ মাজুলীৰ দলংখনৰ কাম বন্ধ হৈ যোৱাক লৈও মই চিন্তাত আছোঁ ঠিকাদাৰ প্ৰতিষ্ঠানটোৱে হঠাতে কামৰ পৰা আঁতৰি গ'ল কিয় আঁতৰি গ'ল কেনেকৈ আঁতৰি গ'ল পৰিৱেশটো ময়ো ভালকৈ বুজি পোৱা নাই দুই এদিনতে কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰী ডাঙৰীয়াক সাক্ষাৎ কৰি অনুৰোধ জনাম যে হয় পুৰণা কণ্ট্ৰেক্টৰজনে কাম কৰক নহ'লে নতুন কণ্ট্ৰেক্টৰজনক নতুনকৈ নিৰ্বাচিত কৰি কাম দিয়ক মই মাজুলীৰ ৰাইজক আশ্বাস দিব খুজিছোঁ যে দলংখনক লৈ আপোনালোকে যিমান চিন্তা কৰি আছে ময়ো চিন্তা কৰি আছোঁ সমাধান ওলাব আৰু সেই সমাধান আমি আনিম সকলোকে আকৌ এবাৰ ধন্যবাদ জনালোঁ ইমান নিশাও ভৱেশ দাসে ব্ৰডকাছ চাই আছে আমাৰ জ্ঞানদীপ দিহিঙীয়া ব্ৰডকাছ চাই আছে ধ্ৰুৱজ্যোতি বেজবৰুৱা ব্ৰডকাছ চাই আছে হিমা চৰণীয়া ব্ৰডকাষ্ট চাই আছে বিজেপি নজৰুলেও ব্ৰডকাষ্ট চাই আছে সুমিত চাহা ব্ৰডকাষ্ট চাই আছে বিজয় পুৰকাষ্ট ব্ৰডকাষ্ট চাই আছে তাজুদ্দীনে ব্ৰডকাষ্ট চাই আছে কবিতা বৰা ধৰি লৈছোঁ আপোনালোক যোৱাক অহাকালি আপোনালোকৰ পৰীক্ষা নাই নহ'লে ব্ৰডকাষ্ট চাই থাকিলে অহাকালি আকৌ পৰীক্ষাৰ প্ৰিপেৰেশ্যনতে ক্ষতি হৈ যাব নিতুল হাজৰিকা ব্ৰডকাষ্ট চাই আছে দিগম্বৰ তিৱাৰী তেওঁ লিখিছে যে তেওঁ মোক লগ পাব খোজে বিজয় শৰ্মা শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা যাচিছে ডক্টৰ বিজয় গুপ্তা তেওঁ আশীৰ্বাদ জনাইছে লিখিছে গ্ৰেট চি এম গ্ৰেট নহওঁ গ্ৰেট হ'ল অসম উৎপল বৰ্মন তেওঁ লিখিছে আৰু দুই এজনে লিখিছে দীপু কাশ্যপ আনোৱাৰ বৰভূঞা ৰাকেশ দাস হিমান দত্ত যিসকলৰ নাম ল'ব পৰা নাই তেখেতসকলকো মই ধন্যবাদ জনাইছোঁ শুভৰাত্ৰি অহা সপ্তাহত আকৌ লগ পাম